ইয়াতে গুৱাহাটী নতুনকৈ বনাই থকা হৈছে ইয়াতে বিভিন্ন মূৰ্তি আছে প্লিজ ভিডিঅ'টো শেষলৈকে চাব সকলোখিনি গম পাব আজি পবিত্ৰ মঙ্গলবাৰ বুলি আমি তিনিজন ওলাই আহিলোঁ এয়া আহিছোঁ খাৰজাৰ আশ্ৰমলৈ শেষলৈকে চাই থাকিব সকলোখিনি গম পাব ঠাণ্ডা চাই গমেই পাইছে কি চাব লগা ভিডিঅ' আগতে বনাইছোঁ যদি এইবাৰ অলপ ইউনিক হ'বলৈ গৈ আছে এয়া মোৰ লগত ৰাকেশ খনীন্দ্ৰ এনেকৈ আমি তিনিওটাই চাইকেল লৈ ওলাই আহিছোঁ চামতৰ পৰা ইয়ালৈকে আপোনাৰ খাৰজা মন্দিৰলৈকে দহ কিলোমিটাৰ তাৰ পৰা কোনো মেইন টাউনলৈকে বাৰ কিলোমিটাৰ দুই কিলোমিটাৰ বাট যিহেতু আজি পবিত্ৰ মঙ্গলবাৰ মই এনেই মঙ্গলবাৰটো পালোঁৱেই প্ৰায় আৰু হনুমানজী মই ভক্ত হয় হনুমানজীক মই বহুতেই মানো যিমান পাৰোঁ তেওঁৰ গুণানুকীৰ্তন কৰোঁ সেই মৰ্মে আজি ইয়ালৈ আহিছোঁ বিভিন্ন ভক্তৰ আগমন ঘটিছে এই প্লিজ ভিডিঅ'তে শেষলৈকে চাই থাকিব এই খাৰজাৰ আশ্ৰমখনৰ ভিডিঅ'তে যোৱা মই আগতে যিটো দিছিলোঁ তাত আপোনালোকৰ অখ মহাদেৱৰ মূৰ্তিটো দেখুৱাইছিলোঁ এইবাৰো আপোনালোকক দেখুৱাম তাৰে ওচৰতে কি নতুনকৈ বনাই আছে শেষলৈকে চালে সকলোখিনি গম পাব চাই থাকিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কমেণ্ট কৰিব যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটি বেলেগ দি বজাই দিব এয়া চাওক মই চাকি দি আছোঁ তাকে আমি এনেকৈ ধূপ চাকি লৈ কিনি লৈ পেলাই বাবা হনুমানজীৰ শ্ৰীচৰণত সেৱা এনেকৈ আগবঢ়াইছোঁ বিভিন্নজনে বিভিন্ন মনোভাৱেৰে তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনাৰে বিভিন্ন আশা সম্পূৰ্ণ হোৱাৰে এইধৰণে মনস্কামনা পূৰ্ণ হোৱাৰ কাৰণে এনেকৈ সেৱা আগবঢ়াইছে হনুমানজীৰ কৃপাত আপোনালোক সকলোৱে ভালে থাকক তাৰে কামনা কৰিছোঁ মই ভালে থাকোঁ এইধৰণে আমি যদি আপুনি হনুমানজীৰ প্ৰিয় ভক্ত হয় বা যদি আপুনি তেওঁক পাব বিচাৰে মানে তেওঁৰ কৃপা লাভ কৰিব বিচাৰে তেনেহ'লে প্ৰতি মঙলবাৰে হনুমান মন্দিৰ দৰ্শন কৰক লগতে হনুমান চালিচা পাঠ কৰিব আমি আপোনালোকক দেখুৱাম এইয়া কেম্পাছ খাৰ জেৰা আশ্ৰমৰ নলবাৰী মেইন টাউনতে হয় এই খাৰ জেৰা আশ্ৰম বহুত পুৰণা সকলোখিনি দেখুৱাম এই ভিডিঅ'টোতো যিমান পাৰি চাই থকা ইয়াৰ কেম্পাছ এইটো হনুমান মন্দিৰ ইয়াতে বিভিন্ন মন্দিৰ নতুনকৈ বনাই থকা হৈছে কালী মন্দিৰ বনাই থকা হৈছে গোৱা বনাই থকা হৈছে তাতে আপোনাৰ নতুনকৈ বিষ্ণু মন্দিৰ এনেকৈ বনাইছে এই হনুমান মন্দিৰ হ'ল ফাইনেলি আমি ভোলে বাবাৰ ওচৰলৈ আহিলোঁ এয়া চাওক আগতে ভিডিঅ'টো দেখুৱাইছিলোঁ এতিয়া বহুতখিনি কাম সম্পূৰ্ণ হৈছে প্ৰায় ইয়াৰ তথাপিও কিছু কিছু কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এয়া বাবা প্ৰত্যেকেই কমেণ্টত জয় শিৱশংকৰ জয় শ্ৰীৰাম জয় হনুমান লিখিব এই ধৰণে আমি আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ কিন্তু এইবাৰ অলপ বেলেগ দেখিব কাৰণ সেই ভিডিঅ'টো এইখিনি হোৱা নাছিলে মূৰ্তিত হৈছিলে কিন্তু কেম্পাছে এয়া চাওক নতুনকৈ গোৱা বনাই আছে ইয়াতে দ্বাৰক্ষী আছে ইয়াতে নতুনকৈ কালী মন্দিৰ ফাইনেলি আমি গুৱাহাটী সোমাই আহিলোঁ চাব লগাচোন কি আছে এয়া চাওক ইয়াতে আহি সোমাই দেখিলোঁ ভালে এবাৰ ভালে এবাৰ মোৰ প্ৰতিমূৰ্তি ইয়াতে আছে মৃন্ময় মূৰ্তি চৌদিশে এনেকৈ সুন্দৰ কৰি কাম চলাই আছে এয়া কনষ্ট্ৰাকশ্যনৰ কাম সম্পূৰ্ণ হোৱাই নাই ইয়াত চাওক কি সুন্দৰ কৰি গুহা বনাইছে শিলৰে আপোনাৰ এসত খতে দিছে এসুটা দিছে ইয়াতে চাই থাককচোন আমি এয়া সোমাই আমি দেখিলোঁ ভুলে পিছত গণেশজীক তাৰপিছতে মা লক্ষ্মী ইয়াৰ মহাদেৱ পাৰ্বতী গণেশ এনেকৈ এনেকৈ বিভিন্ন আছে মা সৰস্বতী হওক ইয়াত বিভিন্ন মহাকাল প্ৰভু এনে বিভিন্ন প্ৰতিমূৰ্তিত ৰাখিছে ইয়াতে কিন্তু সম্পূৰ্ণ সম্পূৰ্ণ হোটেললৈ বহুতেই ভাল লাগিব আপোনালোকে আহিব নিশ্চয় চামতা যদি পল্লাৰদৰে আহে আপুনি সৰ্থেবাৰী বা বৰপেটা ডিষ্ট্ৰিকত তেনেহ'লে এনেকৈ আহিব পাৰিব যদি আপোনাৰ বেলেগ চাইডৰ পৰা আহে নলবাৰী চহৰৰ পৰা পশ্চিম ফালে নলবাৰী খাৰঝাৰা বুলি কয় মেইন পল্লাৰোদৰ কাষতে ইয়ালৈ আহিব পাৰিব চামতাৰ পৰা ইয়ালৈ বাৰ নলবাৰী চহৰলৈ বাৰ কিলোমিটাৰ হয় কিন্তু খাৰঝাৰা আশ্ৰমলৈ দহ কিলোমিটাৰ মানুহে এয়া চাওক নতুনকৈ কণ্ট্ৰনৰ কাম চলি আছে কালী মন্দিৰৰ